যদুৰ পৰালৈ মধুক দিয়া পাৰিলে ৰাম হৰিকো সাঙুৰি লোৱা। 1920 চনৰ এই পদ্ধতিৰে ডিব্ৰুগড়ৰ ৰঞ্জিত কাকতিয়ে লুটিলে 1200 কোটি টকা। ট্ৰেডিং এফএক্সৰ নামত পঞ্জি স্কিম চলাইছিল ৰঞ্জিত কাকতিয়ে, যি পদ্ধতিৰে 1920 চনতে 50% নিশ্চিত লাভৰ প্ৰতিশ্ৰুতিৰে আমেৰিকাত লুটপাট চলাইছিল ইটালিয়ান প্ৰবঞ্চক চাৰ্লছ পঞ্জিয়ে। চাৰ্লছৰ নামেৰে জনাজাত হোৱা পঞ্জি স্কিমৰ জালত পৰিল অসমৰ 80 লাখ বিনিয়োগকাৰী। ট্ৰেডিং এফেক্টছ বুলি আছে ৰঞ্জিত কাকতি, মই এতিয়ালৈকে 1 লাখমান পালোঁ আৰু 1000 মান আছিলে। অসমত যদি ক'ব পাৰি ট্ৰেডিং এফেক্টছে 1 নম্বৰত হৈ আছে নেকি, ইমান মানুহ আছে, 12,000 কোটি টকাৰ বোলে কালেকশ্যন হৈছে বুলি শুনিছোঁ। 18 মাহত 3 গুণ ধন উভতাই দিয়াৰ প্ৰতিশ্ৰুতি দিছিল ৰঞ্জিত কাকতিয়ে। ফৰেক্স ট্ৰেডিঙত বিনিয়োগ কৰাৰ টোপ দি লোভিয়া লোকক জালত পেলাইছিল ৰঞ্জিত কাকতিয়ে। এই টোপ গিলি 2.5 লাখ লোকে ন্যূনতম 500 টকাৰ পৰা 1 লাখ টকালৈ তুলি দিছিল ৰঞ্জিতৰ হাতত। কমিশ্যনৰ নামতে দিনৌ 10ৰ পৰা 12 লাখ টকা হাতলৈ অহাৰ পাছত পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ চাকৰি এৰি ট্ৰেডিং এফেক্সত নিজকে সপি দিলে ৰঞ্জিত কাকতিয়ে। চাকৰি এৰি ট্ৰেডিং এফেক্সত বিলীন হৈ যোৱাৰ পাছতে সলনি হৈ গ'ল ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰৰ চৰকাৰী চাকৰিয়াল ৰঞ্জিত কাকতিৰ। নয়দাৰ পৰা নিয়ন্ত্ৰণ হোৱা ট্ৰেডিং এফেক্সৰ অসমৰ 1 নম্বৰ দালাল হৈ পৰিল ৰঞ্জিত কাকতি। তালিকাৰ 2 নম্বৰত থকা দালালটো হ'ল টেঙাখাটৰ প্ৰফুল্ল বৰা। ৰঞ্জিত কাকতিক ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰাৰ বাতৰি পোৱাৰ পাছতে আত্মগোপন কৰিছে স্বাস্থ্য বিভাগৰ কৰ্মচাৰী প্ৰফুল্ল বৰাই। 5.5 লাখ টকা বিনিয়োগ কৰা এইজন ভুক্তভোগীক 18 মাহত 15 লাখ উভতাই দিয়াৰ প্ৰতিশ্ৰুতি দিয়া ৰঞ্জিত কাকতিয়ে দিলে মাথো 2 লাখ টকা। সুত্তুবাদেই মূলো 3.5 লাখ টকা হেৰুওৱা ভুক্তভোগীয়ে ৰঞ্জিত কাকতিৰ গ্ৰেপ্তাৰৰ খবৰ পোৱা মাত্ৰকে দৌৰি আহিল ডিব্ৰুগড় সদৰ থানালৈ। 5.5 লাখৰ অধিক হ'ব, কিবা টেকনিকেল প্ৰব্লেম নাই, কিবা প্ৰব্লেম কৰি আজি দুমাহ ধৰি নচাই আছে দিন বুলি কৈ আছে। এইটো মেইন হৈছে ৰঞ্জিত কাকতি, সেইজনে অসমত এইটো আনিছিলে বিজনেছটো, সেইজন আনি কিনে বেলেগ চেঞ্জ চিষ্টেম এনেকৈ কৰালে। তেওঁ এতিয়াতো ক'ব গ'লে তেওঁ আণ্ডাৰত 2.5 লাখৰ ওপৰত মানুহ আছে। আমি অকল বিচাৰিছোঁ আমাৰ পইচাবোৰ যাতে নিবনুৱা মানুহখিনি আৰু আমাৰ মিলাই যাতে পইচাবোৰ আমি ৰিফাণ্ড পাওঁ। যদুৰ পৰালৈ মধুক দি পাৰিলে ৰাম হৰিকো সাঙুৰি লোৱা চক্ৰটোৰ বলি হোৱা ভুক্তভোগীৰ বাবে ডিব্ৰুগড় সদৰ থানাত বুন্দাপৰ দিব লগা হৈছে এইজন বিনিয়োগকাৰীয়ে। 4 লাখমান ইনভেষ্ট হয় আৰু লগৰ কাৰোবাৰ আছে, লগৰো আছে, হয় 3x ঘূৰাই পাম বুলি ক'লে, সেইখিনি দিয়াৰ কাৰণে আমি গ'লোঁ তাত ইনভেষ্ট কৰিলোঁ। কিন্তু এতিয়াতো আজি 2 মাহমানৰ পৰা কোনো ক্লজ টু 7 লাখ ইনভেষ্ট হৈ আছে, তাৰপৰা 2 মাহৰ পৰা আমি পইচাটো ৰিটাৰ্ণ পোৱা নাই, তাৰপৰা আকৌ দিনটো পিছুৱাই থাকে। যোনজন মানুহে কষ্ট কৰি পিনি পইচাবিলাক ইনকাম কৰিছে, তেওঁলোকে ইনভেষ্ট কৰিছে, তেওঁলোকৰ পইচাবিলাক আমাৰ পইচাবিলাক আমি পাই গ'লে। ৰঞ্জিত কাকতিক গ্ৰেপ্তাৰ কৰা ডিব্ৰুগড়ৰ আৰক্ষীয়ে উৎখাত কৰিব পাৰিবনে বিদেশতো বিশাল নেটৱৰ্ক থকা ট্ৰেডিং এফেক্সৰ বিশাল চক্ৰ? ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।